অসমৰ মুখ্যমন্ত্ৰীয়ে এতিয়া যেতিয়া গৌৰৱ গগৈ জিকিব বুলি যেতিয়া গম পাইছে লুৰিণজ্যোতি গগৈয়ো যেতিয়া সৰ্বানন্দ সোণোৱালক পুৰা হিলাই দিছে এটা বিৰোধী অক্ষ মঞ্চৰ পক্ষত যেতিয়া হাৱা আহি গৈছে ঢৌ আহি গৈছে সেই সময়ত অখিল গগৈক ভয় খোৱাবৰ কাৰণে কাৰণ অখিল গগৈয়ে সেয়া হাৱা আনিছে বুলি তেওঁলোকে অনুমান কৰিছে মই প্ৰত্যাহ্বান জনাইছো অসমৰ মুখ্যমন্ত্ৰীক যে মোৰ ওপৰত যিমান গোচৰ দিবলৈ আছে যিমান গোচৰ মোৰ ওপৰত দিবলৈ আছে মুখ্যমন্ত্ৰী ডাঙৰীয়া সিমান গোচৰ মোৰ ওপৰত দি দিয়ক অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কালি কৈছে যে অখিল গগৈৰ ওপৰত নতুনকে গোচৰ দিয়া হব কৈছে যে কা আন্দোলনৰ সময়ত আমি বহুত মিছা কথা কৈছিলো কৈছে যে প্ৰত্যেকটো মিছা কথাৰ বিনিময়ত এটা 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 গোচৰ অখিল গগৈৰ ওপৰত জাপি দিয়া হব মই প্ৰথমতে তেখেতক প্ৰত্যাহ্বান জনাইছো যে মোৰ ওপৰত কা আন্দোলনৰ ওপৰত ষোল্লটা গোচৰ আছে সৰ্বমুঠ ষোল্লটা গোচৰ আছে ডিব্ৰুগড়ৰ পৰা গোৱালপাৰালৈকে চবতে অসমৰ চাৰিওফালে মোৰ ওপৰত কা আন্দোলনৰ গোচৰ আছে এজন মুখ্যমন্ত্ৰীৰ মিনিমাম এইটো জ্ঞান আছে নে নাই যে একেটা বুখৰ ওপৰত দ্বিতীয় এটা কেছ হব নোৱাৰে মিনিমাম তেওঁ বোলে এডভোকেট আছিলে বোলে তেওঁ বোলে অধিবক্তা আছিলে আৰু মই কোৱা শুনিছিলো কোনোবা এজন জাজে কোৱা শুনিছিলো যে তেওঁ অধিবক্তা হলে বোলে ভাল অধিবক্তা হলগেতে এতিয়াহে তেওঁ অধিবক্তাৰ প্ৰকৃত জ্ঞানৰ নমুনাটো এতিয়াহে ধৰা পৰিলে কা আন্দোলনৰ ষোল্লটা গোচৰ আছিলে হাই কোৰ্টে গোটেই গোচৰ বিলাক এক লগতকেইটা গোচৰত কাৰণ এটা বিষয়ৰ দুটা গোচৰ কেতিয়াও থাকিব নোৱাৰে আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে এতিয়া যেতিয়া গৌৰৱ গগৈ জিকিব বুলি তেতিয়া গম পাইছে লুৰিণজ্যোতি গগৈয়ো যেতিয়া সৰ্বানন্দ সোণোৱালক পুৰা হিলাই দিছে এতিয়া বিৰোধী অকঞ্চ পক্ষত যেতিয়া হাৱা আহি গৈছে ঢৌ আহি গৈছে সেই সময়ত অখিল গগৈক ভয় খোৱাবৰ কাৰণে কাৰণ অখিল গগৈয়ে সেয়া হাৱা আনিছে বুলি তেওঁলোকে অনুমান কৰিছে গতিকে অখিল গগৈক ভয় খোৱাবৰ কাৰণে ব্লেকমেইল কৰিবৰ কাৰণে তেওঁ মোৰ ওপৰত গোচৰ দিম বুলি কৈছে মই প্ৰত্যাহ্বান জনাইছো অসমৰ মুখ্যমন্ত্ৰীক যে মোৰ ওপৰত যিমান গোচৰ দিবলৈ আছে যিমান গোচৰ মোৰ ওপৰত দিবলৈ আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক সিমান গোচৰ মোৰ ওপৰত দি দিয়ক কিন্তু আপোনাৰ চাৰদা কেলেংকাৰী আপনার লুই বাজার কেলেঙ্কারী আপনার এ পি অভিযুক্ত হিসাবে আপনার এঞ্চিলস কেলেঙ্কারীর অভিযুক্ত হিসাবে সেই গোসরবিল এই প্রত্যেকটা গোসরের উপর আমিও নতুন নতুনকে চিন্তা আরম্ভ করি আপনি কি বলে ভাবিছে নিজকে আরে আমি রাজনৈতিক অধিকার পালন করছো মই বিরোধী ঐক্য এজন নেতা এজন সদস্য এজন কার্যকর্তা অসমৰ মুখ্যমন্ত্ৰীয়ে এতিয়া যেতিয়া গৌৰৱ গগৈ জিকিব বুলি তেতিয়া গম পাইছে লুৰিণজ্যোতি গগৈয়ো যেতিয়া সৰ্বানন্দ সোণোৱালক পুৰা হিলাই দিছে এটা বিৰোধী অকঞ্চ পক্ষত যেতিয়া হাৱা আহি গৈছে ঢৌ আহি গৈছে সেই সময়ত অখিল গগৈক ভয় খোৱাবৰ কাৰণে কাৰণ অখিল গগৈয়ে সেয়া হাৱা আনিছে বুলি তেওঁলোকে অনুমান কৰিছে মই প্ৰত্যাহ্বান জনাইছো অসমৰ মুখ্যমন্ত্ৰীক যে মোৰ ওপৰত যিমান গোচৰ দিবলৈ আছে যিমান গোচৰ মোৰ ওপৰত দিবলৈ আছে মুখ্যমন্ত্ৰী ডাঙৰীয়া সিমান গোচৰ মোৰ ওপৰত দি দিয়ক